নমস্কাৰ, স্বাগতম জানাইছোঁ স্মাৰ্ট গান ইউটিউব চেনেলটোলৈ। অসম সাংবাদিক পেঞ্চনৰ বাবে ৰাজ্যৰ প্ৰাক্তন সাংবাদিকসকলৰ পৰা আবেদন বিচৰা হৈছে। যিখিনি আমাৰ ৰাজ্যৰ প্ৰাক্তন সাংবাদিক, তেখেতসকলৰ পৰা অসম সাংবাদিক পেঞ্চনৰ বাবে আবেদন বিচৰা হৈছে। গতিকে তেওঁলোকে সাংবাদিক পেঞ্চনৰ বাবে আবেদন কৰিব পাৰে। আৰু আবেদন কৰিবলৈ হ'লে মই এই ৱেবছাইটটো খুলি দিছোঁ। এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। DIPR.assam.gov.in DIPR.assam.gov.in অৰ্থাৎ ডাইৰেক্টৰেট অফ ইনফৰ্মেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন। এই ৱেবছাইটটো আপোনালোকে খুলি ল'ব লাগিব। খুলি লোৱাৰ পিছত আপোনালোকে অলপ তলৰ ফালে যাব। তলৰ ফালে গৈ এপ্লাই ফৰ জাৰ্নেলিষ্ট মিটিং, এইটো আছে যে পেঞ্চন ছেকেণ্ডটো, এইটোত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ খোল খাব। ইয়াতে কি আছে চাব, এপ্লাই ফৰ জাৰ্নেলিষ্ট পেঞ্চন স্কিম চেক লিষ্ট, দ্য ডিপাৰ্টমেণ্ট হেজ ইমপ্লিমেণ্টেড দ্য স্কিম চিঞ্চ ইমান 2016ৰ পৰা আৰম্ভ কৰিছে। ৰেট অফ পেঞ্চন 8000 টকা প্ৰতি মাহে। তাৰপিছত এজ কভাৰেজ উড বি আপ টু 60 ইয়াৰ্ছ। তাৰপিছত গোটেইখিনি আপোনালোকে নিশ্চয় জানে, অভাৰভিউ আছে, প্ৰচেছ ফ'ল' হ'ব। ইলিজিবিলিটি ক্ৰাইটেৰিয়াটো চাই লওক, ইলিজিবিলিটি ক্ৰাইটেৰিয়া এইটো, এইখিনি আপোনালোকে চাই ল'ব। তাৰপিছত গাইডলাইন ফৰ ফিলিং আউট দ্য ফৰ্ম, কেনেকৈ আপুনি ফৰ্মখন ফিল আপ কৰিব, সবিশেষ তথ্য আপোনালোকে ইয়াতে পাই যাব। কি কি ডকুমেণ্টছ লাগিব, আৰু এপ্লিকেশ্যন ফৰ্মেট ডাউনলোড কৰিব পাৰিব আপোনালোকে। এই যি ডাউনলোড অপশ্যন আছে, তাৰ পৰা এপ্লিকেশ্যন ফৰ্মেটটো আপোনালোকে ডাউনলোড কৰিব পাৰিব। মই জাষ্ট আপোনালোকক খবৰটো দিলোঁ যে অসম চৰকাৰৰ ফালৰ পৰা অসম সাংবাদিক পেঞ্চনৰ বাবে ৰাজ্যৰ যিখিনি প্ৰাক্তন সাংবাদিক আছে তেওঁলোকৰ পৰা আবেদন বিচাৰিছে। আৰু ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি আপোনালোকে চাই ল'ব, কিমান বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব, মিডিয়াত, প্ৰিণ্ট মিডিয়াতে হওক বা য'তে নহওক, প্ৰায় 20 বছৰৰ এক্সপিৰিয়েঞ্চ থকা হ'ব লাগিব। গতিকে আপোনালোকে অলপমান ভালদৰে চাই ৱেবছাইটটোত চাব, DIPR.assam.gov.in। তাৰপিছত আপোনালোকে সেই অনুসাৰে আবেদন কৰিব। মই আপোনালোকক খবৰটো জনালোঁ। নিশ্চয় খবৰটো ভাল পালে আৰু আপোনাৰ বন্ধু বান্ধৱীলৈ বা যিসকল ইলিজিবল তেওঁলোকলৈ শ্বেয়াৰ কৰি দিব। আচলতে যিখিনি 60ৰ ঊৰ্ধৰ ব্যক্তি বা বয়সস্থ ব্যক্তি, তেওঁলোকে আচলতে সকলোখিনি কথা গম নাপায়। গতিকে আমি যিখিনি এই খবৰটো পাইছোঁ তেওঁলোকে শ্বেয়াৰ কৰি দিয়াটো বা তেওঁলোকক জনোৱাটো দৰকাৰ বুলি মই ভাবোঁ। ধন্যবাদ।